গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি জুলাই মাহৰ 27 তাৰিখ আৰু শাওন মাহৰ 10 তাৰিখ মংগলবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1428 ভাস্কৰাধ্য আৰু 1943 সপ্তাব্দৰ শাওন মাহৰ 10 তাৰিখ আৰু জুলাই মাহৰ 27 তাৰিখ মংগলবাৰ। আজি APJ আব্দুল কালামৰ স্মৃতি দিৱস হয় তিথি কৃষ্ণা চতুৰ্থী তিথি। নৈক্ষত্য শতভিষা নৈক্ষত্য যোগ শোভন যোগ কৰণ বৱকৰণ জন্মৰাশি কুম্ভ ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:49 আৰু সূৰ্য অস্ত হ'ব 6:08। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পাৰিবাৰিক ক্ষেত্ৰতো আজিৰ দিনটো আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। প্ৰিয়জনৰ সান্নিধ্যত আজি আপোনালোকে উপকৃত হ'ব আৰু প্ৰেমত আজি আপোনালোকে যিকোনো এপাহ সুন্দৰ ফুল দি প্ৰেমৰ প্ৰস্তাৱ কৰিব পাৰে। বিদ্যাত জটিলতা কিছু পৰিমাণে দূৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ হ'ব পাৰে। আজি আপোনালোকে কাকো কঠোৰ বাক্য ব্যৱহাৰ নকৰিব, কাৰণ কঠোৰ বাক্য ব্যৱহাৰ কৰাৰ ফলত আজি আপোনালোকৰ নিজৰে ক্ষতি সাধন হ'ব পাৰে। বিশেষকৈ আপোনালোকে চাব যাতে আপোনাক যোনে ভাল পায় বা আপোনাক যোনে স্নেহ কৰে তেওঁলোকৰ আগত কেতিয়াও কঠোৰ বাক্য ব্যৱহাৰ নকৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। বিদ্যাৰ্থীসকলৰ জটিলতা কিছু পৰিমাণে দূৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো অনুকূল হিচাপে পাৰ হোৱাটো দেখিবলৈ পোৱা যায়। আজি আপোনালোকে যাকে তাকে যি টি কথা নোকোৱাটোৱেই মংগল হ'ব বুলি ক'ব পৰা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। অতিথি আলহীৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো ভবা ধৰণে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে গতানুগতিক হিচাপে আজিৰ দিনটোৰ পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে যাতে অজস্থ সম্পত্তি লাভৰ ক্ষেত্ৰত কিনো বাধা আহি পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় আৰু লগতে আজি আপোনালোকৰ অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব পাৰে আৰু তাৰ ফলত পিতৃ মাতৃ চিন্তিত হৈ পৰিব পাৰে আৰু পিতৃ মাতৃ আপোনাৰ ওপৰত ৰুক্ষ হৈ পৰাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ জটিলতা দেখিবলৈ পোৱা নাযাব, বৰঞ্চ আজি আপোনালোকৰ আয় মাত্ৰাহে বৃদ্ধি পাব। বিদ্যাৰ ক্ষেত্ৰত যশ বৃদ্ধি হ'ব পাৰে আজি আপোনালোকৰ। সৰু সুৰা ৰোগে দেহত কষ্ট দিব পাৰে, সেইকাৰণে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ আজি আপোনালোকে চকু ৰখাটো উচিত। প্ৰেমত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। সন্তানক লৈ সামান্য চিন্তা হৈ পৰাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ ভবামতে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে পাৰ হ'ব। ঘৰুৱা পৰিৱেশত কিন্তু সৰু সুৰা চিন্তাই দেখা দিব পাৰে। আত্মীয়ৰ আগমন হ'ব পাৰে আজি আপোনালোকৰ ঘৰত, কিন্তু আত্মীয়ৰ কিছু কথাত আজি আপোনালোকে সন্তুষ্ট অনুভৱ নকৰা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায়। ৰৈ থকা যিকোনো কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা অব্যাহত ৰাখিলে সফলতাৰ মুখ দেখিবলৈ পাব।
নতুন কই যদি যানবাহন ক্রয় করিব বিচাৰে বা ঘৰত যদি যিকোনো মূল্যবান সম্পদ ক্রয় করিব বিচাৰে তেনেহলে আজি আপোনালোকে সুন্দরভাবে পাৰিব। দাম্পত্য জীবনত ভবা ধরনে পার আজি নহব পাৰে। বন্ধুবর্গৰ লগত থাকোতে আজি অযথা অর্থ ব্যয় সম্ভাবনা দেখিবলৈ পোৱা যাব পাৰে, তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিব। ওচৰ চুবুৰীয়াৰ লগত আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে আৱেগিক বৰ্জন কৰাটোৱেই উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো আৰ্থিক ক্ষেত্ৰত সামান্য অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। কৰ্মক্ষেত্ৰতো মানসিক অস্থিৰতা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। সন্তানৰ বাবে আজিৰ দিনটো আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। প্ৰেমত বুজাবুজি থাকিব। দাম্পত্য জীৱনত আজিৰ দিনটোৰ সৰু সুৰা তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও কিছু সমস্যাৰ সমাধানৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। সন্তানৰ শুভ হ'ব। ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। প্ৰেমত বুজাবুজি থাকিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো আগ্ৰহ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পাব। ভ্ৰমণ কৰিব বিচাৰিলে কৰিব পাৰিব আৰু দূৰ ভ্ৰমণৰ ফলত আজি আপোনালোকৰ দ্ৰব্য লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি অলপ চেষ্টা কৰি চাব লাগিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। স্বাস্থ্যৰ আগতকৈ আজি আপোনালোকৰ উন্নত হ'ব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হোৱা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে। নিবনুৱাসকলৰ কাৰণে সমস্যা কিছু পৰিমাণে সমাধান হৈও পৰা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত আজি বিনিয়োগ কৰি চাব বিচাৰিলে সুন্দৰভাৱে চাব পাৰিব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সত্তুৰ পৰাক্ৰম বৃদ্ধি হৈ পৰিব পাৰে বা সত্তুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে, তাৰ পৰা অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰতো অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত নতুন যোগাযোগ দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰীৰ পুৰণা সমস্যাৰ সমাধান হৈ পৰিব পাৰে। আজি আপোনালোকৰ দাম্পত্য জীৱনত জটিলতা কিছু পৰিমাণে দূৰ হ'ব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। সন্তানৰ মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানৰ আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সেইকাৰণে আজি আপোনালোকে আগৰ পৰাই অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ। প্ৰেমত আজিৰ দিনটো আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান, তথাপিও নিশ্চিত নহ'ব। সেইকাৰণে চেষ্টা অব্যাহত ৰখাটো দৰকাৰ। বিদ্যাৰ্থীসকলৰ কাৰণে বিদ্যাৰ ক্ষেত্ৰত অলপ মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো কিবা এটা লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আনন্দময় হিচাপে আজি আপোনালোকে সেই মূল্যৱান সম্পদ ক্ৰয় কৰিব পাৰিব। পাবলগীয়া ধন ঘূৰাই পোৱাৰ সুযোগ দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ ঘৰৰ সদস্যৰ কিবা দুশ্চিন্তা নামি অহাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে। আত্মীয়ৰ আগমনৰ ফলত ঘৰখনত এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰাও দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক খৰচৰ মাত্ৰা আজি বৃদ্ধি পাব।
অবসরপ্রাপ্ত চাকরিয়ালসকলের কারণে নতুন কামর সন্ধান পয়ার সম্ভাবনা দেখবলে পয়া যাব পাৰে। ঘরত মত বিরোধ দেখবলে পয়া যাব, প্রেমত সফলতা নামি আহিব। দাম্পত্য জীবনত দিনটো আনন্দময় হিসাবে পার করা দেখবলে পয়া যায়। ব্যবসায়িক বাণিজ্যর জড়িত লোকসকলে সেই ব্যবসায় আজি মনোযোগ নিদিলে খরচের মাত্রা বৃদ্ধির সম্ভাবনা দেখবলে পয়া যাব পাৰে। দৈনন্দিন কাম কাজের জড়িত লোকসকলের কারণে দিনটো মধ্যম হিসাবে পার করব পাৰিব। সন্তানের কর্মতৎপরতায় দিব আজি আপনার আনন্দিত। ধর্মীয় অনুষ্ঠানের জড়িত লোকসকলে দিনটো সুশান্তির মাজেরে পার করব পড়া দেখবলে পয়া যাব পাৰে। খেল ধেমালি করা লোকসকলের কারণেও আনন্দময় হিসাবে দিনটো পার করব পাৰিব। ওচর চুবুরিয়ার থাকতে মধ্যম হিসাবে পার করা দেখবলে পাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি আৰু শিক্ষাগুৰুসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব আজিৰ দিনটো। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কিছু কষ্টৰ মাজেৰে কথাবলগীয়াও হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় কিছু কিছু লোকৰ। ৰাজনৈতিক ক্ষেত্ৰৰ জড়িত লোকসকলে আনন্দময় হিচাপে আজিৰ দিনটো পাৰ কৰিব পাৰিব। কার্যকরী পরিকল্পনা করা লোকসকলের কারণে দিনটি সফলভাবে পার করা দেখবলে পয়া যাব পাৰে। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার জড়িত লোকসকলে গুরুস্থানীয় ব্যক্তির ভালদরে আলোচনা করে লওয়ার পিছতে কোনো একটা সিদ্ধান্ত লওয়াটো উচিত। প্রশাসনিক বিষয়াসকলের কারণে দিনটি সফলভাবে পার করব পাৰিব। ঘর পরিবেশের প্রতি অকমান লক্ষ্য রখাটো দরকার, কারণ মত বিরোধ হওয়ার সম্ভাবনা দেখবলে পয়া যাব পাৰে। কোনো আত্মীয়ৰ পৰা আজি আপোনালোকে এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। বিয়া বাৰু ক্ষেত্ৰৰ জড়িত লোকসকলৰ ঘৰত বিবাহৰ প্ৰস্তাৱ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব, কিন্তু খৰচৰ মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ অংশীদাৰী ব্যৱসায়িক বাণিজ্যৰ জড়িত লোকসকলৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। প্ৰেমত নতুন যোগাযোগত আজি আপোনালোকে আনন্দিত হৈ পৰিব। ঘৰুৱা দুশ্চিন্তা বৃদ্ধি পাব পাৰে। শৰীৰৰ প্ৰতিও যত্ন লোৱাটো দৰকাৰ। বিদ্যাত শুভ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। মাটি বাড়ি বা সা সম্পত্তি বেচা কিনার জড়িত লোকসকলে ব্যস্ততার মাজত আজি সোমাই পড়বলিয়া হব পাৰে। আত্মীয়ৰ আগমনের ফলত আজি আপনার ঘরখনত কিছু উন্নত ফল দেখবলে পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ জড়িত লোকসকলৰ শুভ যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ সমস্যাৰ সমাধান আজি আপোনালোকৰ হৈ পৰিব পাৰে। তারপিছতেই কম বন্ধু বান্ধবীসকল, পিতৃ মাতৃ স্বাস্থ্য গতানুগতিক হিসাবে পার করব পাৰিব। যুটীয়াভাবে ব্যবসায়িক বাণিজ্য করা লোকসকলের কারণে সেই ব্যবসায় আজি চকু রখাটো দরকার, তেতিয়াহে লাভ বৃদ্ধি হওয়ার সম্ভাবনা দেখবলে পোৱা যাব পাৰে। মনত দৃঢ়তা রাখিলে আজি আপনার কারণে বহুত ভাল দেখবলে পোৱা যাব পাৰে। ঠিকা করা লোকসকলের হঠাৎ লাভ বৃদ্ধির সম্ভাবনা দেখবলে পোৱা যাব। চাকরিয়ালসকলের কারণে আজির পদোন্নতির সম্ভাবনা দেখবলে পোৱা যাব। সত্যর পরাক্রম বৃদ্ধি পাব যদিও কোনো সত্যে আজি আপনার ক্ষতি করব নোৱাৰিব। নতুনকৈ যান বাহন যদি ক্রয় করব বিচাৰে তেনেহলে সুন্দরভাবে পাৰিব। কার্যকরী পরিকল্পনা সিদ্ধি করার ক্ষেত্রতো দিনটো মধ্যম হিসাবে পার হওয়া দেখবলে পোৱা যায়। রাজনৈতিক ক্ষেত্রৰ জড়িত লোকসকলের কারণে আজি স্বাস্থ্যৰ প্রতি অকমান চকু রখাটো দরকার। ওচৰ চুবুৰীয়াৰ থাকোঁতে মধ্যম হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ থাকোঁতে আজি আপোনালোকৰ দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু বন্ধুৰ পৰা আশাপূৰ্ণ আজি আপোনালোকে ফল লাভ কৰিবলৈ সক্ষম হ'ব। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলে বিদ্যাত মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শৰীৰ আজি আপোনালোকৰ ভালেই পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰত কিন্তু চিন্তা বৃদ্ধি পাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ জড়িত লোকসকলৰ কাৰণেও জটিলতাৰ কিছু পৰিমাণে বৃদ্ধি হ'ব আৰু কিছু সমস্যাৰ সন্মুখীন হ'বলগীয়া আজি আপোনালোক হ'ব পাৰে। বন্ধুবৰ্গৰ থাকোঁতে বন্ধুৰ পৰা আজি আপোনালোকৰ কিছু ক্ষতি হোৱাৰ সম্ভাৱনাহে দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ জড়িত লোকসকলৰ অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব পাৰে। সন্তানক লৈ সামান্য চিন্তা হৈ পৰিব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে সুশান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব।
প্ৰেমত আবেগিক বৰ্জন কৰিবলৈ চেষ্টা কৰক আৰু কিছু ক্ষেত্ৰত প্ৰেমত হতাশাত ভোগ কৰিবলগীয়াও হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ভ্ৰমণ পৰাপক্ষত আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু ক্ষেত্ৰত ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। তথাপিও ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শৰীৰ আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব যদিও শৰীৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়, সেইকাৰণে শৰীৰ ভাল বুলি ক'ব পৰা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধিৰ ক্ষেত্ৰতো দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে পাৰিব। ৰৈ থকা ধন পোৱাৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। মাতৃৰ স্বাস্থ্যৰ প্ৰতিও পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো কামৰ বাবে চুক্তিবদ্ধ হ'ব লগা হ'ব পাৰে। কৰ্মত মনটো চঞ্চল হৈ পৰিব পাৰে। দাম্পত্য জীৱনত আজি মধ্যম হিচাপে পাৰ হ'ব। ভ্ৰমণ আজি আপোনালোকে পৰাপক্ষত নকৰাটোৱেই উচিত। বিদ্যাত জটিলতা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণেও আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। লগতে আজি আপোনালোকে বেলেগক বা বেলেগ লোকক কথা কওঁতে অলপ সংযম হোৱাটো দৰকাৰ। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিত বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে অলপ চকু ৰাখিব লগাটো হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। পোহনীয়া জীৱ জন্তু ঘৰত আগমন আজি আপোনালোকৰ হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো জটিলতা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে আজি আপোনালোকে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দুই এটা কথাতে তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। আত্মীয়ৰ আগমনৰ ফলত আজি আপোনালোকৰ ঘৰখনৰ পৰিৱেশ মধ্যম বুলিয়েই ক'ব পৰা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব, তথাপিও অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ প্ৰতি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো কিছু ক্ষেত্ৰত আজি আপোনালোকৰ লাভ বৃদ্ধিৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। মনটো সামান্য আজি আপোনালোকৰ চঞ্চল হৈ থাকিব পাৰে আৰু সেইকাৰণে কৰ্মক্ষেত্ৰত যাতে ক্ষতি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিব পাৰিব। ঘৰত যদি নতুনকৈ মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আজি আপোনালোকে ক্ৰয় কৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়ত পৰিৱৰ্তন নামি আহিব পাৰে। লগতে আয় অনুসৰি আজি আপোনালোকৰ ব্যয় মাত্ৰাও বৃদ্ধি পাব পাৰে। সামাজিক ক্ষেত্ৰত কৰ্মত যশ বৃদ্ধি পাব। ঘৰুৱা পৰিৱেশ শুভ বুলি ক'ব পৰা যায়। প্ৰেমত জটিলতা নামি অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সহায় সহযোগিতা লাভ কৰিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো কৰ্মক্ষেত্ৰত কিছু পৰিৱৰ্তন নামি অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা সৃষ্টি আজি আপোনালোকৰ হৈ পৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি আজি একেবাৰে অৱজ্ঞা নকৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে দিনটো পাৰ কৰক। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, পিতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখক, কিন্তু মাতৃৰ স্বাস্থ্যৰ আৰোগ্য লাভ দেখিবলৈ পোৱা যাব পাৰে।
যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে লাভ বৃদ্ধি হ'ব যদিও আজি আপোনালোকৰ খৰচৰ পৰিমাণো বৃদ্ধি হ'ব পাৰে। হাতলৈ আজি আপোনালোকৰ ধন আহিব কিন্তু জমা কৰি ৰাখিব নোৱাৰিব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো আগতেই যদি বিয়া বাৰুৰ কথা আলোচনা কৰি থৈছিল তেতিয়াহে সাজু হোৱাটো উচিত বুলি ক'ব পাৰি। অতিথি আলহীৰ ফলত আজি আপোনালোকৰ ঘৰখনত খৰচ বৃদ্ধিৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থলাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিক জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সময় পৰিৱৰ্তন ঘটাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত বন্ধুৰ পৰা সহায় সহযোগিতা লাভ কৰিব পাৰিব। আত্মীয়ৰ দুঃসংবাদে মনত আজি আপোনালোকৰ বেয়া প্ৰভাৱ পেলাব পাৰে। মনটো আজি আপোনালোকৰ খেলি মেলি হৈ পৰাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব। প্ৰেমত আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ বন্ধুবৰ্গই আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব পাৰে। স্বাস্থ্যৰ প্ৰতি একেবাৰে অৱজ্ঞা নকৰিব, কাৰণ হঠাৎ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লেও দিনটোৰ মধ্যম বুলিয়েই ক'ব পৰা যায়। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ ভাল ফল নামি অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ বিদ্যাত মনোযোগ দিবলৈ চেষ্টা কৰক আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত সীমাক লৈ সৰু সুৰা তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে যোগদান কৰি আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ পৰাও আজি আপোনালোকৰ আশাপূৰ্ণ ফল নাপাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থ ব্যয় সম্ভাৱনা দেখিবলৈ পোৱা যাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে আজিৰ দিনটো পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে বা আত্মীয় আজি আপোনাক বেয়া খবৰ এটা দিয়াৰ কাৰণে কিছু ক্ষেত্ৰত কোনো লোকৰ আজি আপোনালোকৰ মনটো গধুৰ হৈ পৰাৰ বা মনোবল হেৰাই যোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে মধ্যম হিচাপে দিনটো পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ স্বাধীন ব্যৱসায়ত সফলতা লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা দিশতো আজি আপোনালোকৰ ঘৰণীয় বহুত কাম দেখিবলৈ পোৱা যায়। লগতে ভ্ৰমণত আজি আপোনালোকৰ মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আলোচনা কৰি চাব পাৰে বা বিবাহৰ কাৰণে দিনটো শুভ বুলি ক'ব পৰা যায়। বিদ্যাত শুভ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ আজি স্থান পৰিৱৰ্তন ঘটিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে বিবাদৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। শৰীৰ আগতকৈ উন্নত হ'ব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ কিছু ক্ষেত্ৰত দুঃচিন্তা সোমাই পৰাৰ বা মত বিৰোধ সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ভাই ভনীৰ লগত থাকোঁতে আজি তৰ্ক বিতৰ্কৰ মাজত যাতে লিপ্ত হৈ নপৰে তাৰ প্ৰতিও লক্ষ্য ৰাখক। পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সেইকাৰণে আগৰ পৰাই অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। ঠিকা কৰা লোকসকলৰ কাৰণে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। ঘৰত যদি নতুনকৈ মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে বা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰো লাভ বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কিছু সমস্যাৰ সমাধান হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি
দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলে কিন্তু আজি মধ্যম হিচাপে দিনটো পাৰ কৰিব লাগিব। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলে আজি কোনো ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছে মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সামাজিক ক্ষেত্ৰত সুনাম হানি হোৱাৰ আশংকা দেখিবলৈ পোৱা যাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কোনো লোকে বিশ্বাসঘাতকতা আজি আপোনালোকক কৰিব পাৰে বা ঠগ প্ৰবঞ্চনা কৰিব পাৰে। প্ৰেমত নতুন প্ৰস্তাৱ আজি আপোনালোকৰ আহিব পাৰে। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব। দাম্পত্য জীৱনত আজি তৰ্ক বিতৰ্কৰ মাজত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বন্ধুৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ পৰিবলগীয়া হ'ব পাৰে। নতুনকৈ ঘৰত যদি ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো মধ্যম হিচাপে পাৰ কৰিব পাৰিব। সন্তানৰ পৰা আজি আপোনালোকৰ কিছু চিন্তা আহি পৰিব পাৰে বা সন্তানৰ কাৰণে আজি আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সংগসুখ লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে কোনো লোকে আজি আপোনাক বিশ্বাসঘাতকতা কৰিবলৈ চেষ্টা কৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনাত আজি আপোনালোকৰ নতুন নতুন সুযোগ সুবিধা নামি অহাও দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ কৰিব পাৰিব। মাটি বাৰী বা সা সম্পত্তি আজি আপোনালোকে নতুনকৈ ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজি সেই ব্যৱসায়ত সুনাম হানি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। মনত দৃঢ়তা ৰাখিলে যিকোনো আধৰুৱা কাম কৰি আজি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। চাকৰিয়ালসকলৰ অবান্তিক খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশি ফল সিদ্ধান্ত। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।